নমস্কার ৰিতাৰ হৈতে মন্দিৰ দৰ্শন নামৰ চেনেলটোলৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজি মই আপোনালোকৰ ওচৰলৈ মই বহুত 4-5 বছৰ আগতে আগ কৰি থৈছিলোঁ এটি এখন আই থানলৈ এগছি চাকি। সেই চাকিগছ নজ্বলোৱাৰ বাবে মোৰ দুখ লাগি আছিল বুলি সেইদিনাখন চোৱাওঁতে ক'লে। আজি মই সেই আই থানখনত চাকি এগছ জ্বলাবলৈ আহিছোঁ। দেখাত সৰু হ'লেও ভগৱান যে সকলো জেগাতে আছে তাৰে প্ৰমাণ এই আই থানখনৰ যোগেদি মই পালোঁ। আপোনালোকে মোৰ লগতে এই আই থানখন চাওকচোন। এই আই থানখনৰ অতি সুন্দৰ পৰিৱেশ। এয়া ৰঙাপৰা ওপৰ কছাৰী গাঁৱৰ এখন আই থান। মই ইয়াত এভাগ শৰাই দিবলৈ আহিলোঁ। এই আই থানখনৰ এই ৰাস্তাটোৰে অহা যোৱা কৰা লক্ষ্য কৰিলোঁ। প্ৰত্যেক মানুহে এই আই থানখনৰ ওচৰত হৰণটো মাৰি যায়। নিশ্চয় কিবা এটা আছে, সেইকাৰণেহে সকলোৱে আই থানখনৰ ওচৰত হৰণ বা চাইকেলৰ বেল বজাই যায়। ভগৱান যে সকলোতে আছে তাৰে প্ৰমাণ। এই ইয়াত মই আজি থানখনত আহি চাকি বন্তি জ্বলালোঁ, শৰাই এখন আভাগি দিলোঁ। ভগৱানে যেনে সকলো দুখ মৰিকণ কৰি সন্তান দুটিক ভালেৰে ৰাখে তাৰ কামনাৰে, আৰু মোৰ লগতে আপোনালোকেও আই থানখন দৰ্শন কৰক বুলি আপোনালোককো ভিডিঅ'টোৰ যোগেৰে দেখুৱাবলৈ চেষ্টা কৰিলোঁ। চাওকচোন কিমান ধুনীয়া, অতি সুন্দৰ। ইয়াত মই ফুলেৰে ধুনীয়াকৈ সজাই শৰাই এখন আগবঢ়াই দিলোঁ। পূজা কৰিবৰ বাবে কাষতে কি ধুনীয়াকৈ ফুলগছ ৰুই থৈছে। এয়া মন্দিৰ ভাগৰ মুখতে বগা ফুল, হালধীয়া ফুল আৰু ৰঙা ফুল ধুনীয়াকৈ ৰুই থৈছে। চাওকচোন এয়া, চাওকচোন আমি দুই ভাই ভনীয়ে ইয়াতে শৰাই দি ইয়াতে নিজেই পাত চিঙি আনি প্ৰসাদ খাবলৈ লৈছোঁ। এয়া